বকল হ্যাপি হলি টু অল আজি মই হলি কেনেকে খেলো আপনালোককো দেখুৱাম এয়া হৈছে ফিস্কাৰি এয়া হৈছে হলি মই এতিয়া ফিস্কাৰি হলি ভৰাম এইখানে হলি ভৰাম দেই আৰু ভৰাই দিয়া পাৰিবা আৰু অলপ ভৰাই দিয়া
বন্ধু সখা তুমি হাই দিয়া হাই দিয়া দেউতাৰ লগত অকণমান হোলী খেলিব যাওঁ বাই বাই হেল' গাইছ মই এতিয়া গা ধুই চুলিত শ্বেম্পু কৰি আহিছোঁ আৰু এতিয়া ইভিনিং 4 বাজিছে আজি আমাৰ সকলোৰে দিনটো ভালকৈ গ'ল আৰু আপোনালোকৰ কেনেকুৱা গ'ল কমেণ্ট বক্সত জনাব দেই বাই বাই